हेलो एवरीवन, वेलकम टू अदर 24/7 नॉर्थ ईस्ट ऑफिशियल चैनल। अदर 24/7 नॉर्थ ईस्टर ऑफिशियल चैनल आपना लोग होकोलो के स्वागतम जनाइसो। आई होप यू ऑल आर डूइंग सो गुड एंड आपना लोग खूब भाले आसे हुस्त आसे आपना लोगर प्रिपरेशनो खूब भाले गइसे बुली म आखा राखिसु। एंड गाइज आपना लोगो केटा बिखे कथा म कइ दिउ आज सेशन टू जेहेतु स्टार्ट होइसे तार आगते म आपना लोगक बिखे कथा केटा मान कइ दिउ। চাওক এই যোনটো কাৰেণ্ট এফেয়াৰ্ছ আছে, মোৰ যোনটো কাৰেণ্ট এফেয়াৰ্ছ আসাম চেণ্ট্ৰিক, সেইটো 10-20 মিনিট শ্ব'। সেইটো মই আপোনালোকক সদায় দি থাকিম যেতিয়াই মানে কিবা কাৰেণ্ট এফেয়াৰ্ছ ওলায়। কিন্তু লগতে আপোনালোকক আৰু এটা কথা কৈ দিওঁ, ছেটাৰডে মোৰ হ'ব আসাম চেণ্ট্ৰিক কাৰেণ্ট এফেয়াৰ্ছ। এইখিনি হৈছে নেশ্যনেল ইণ্টাৰনেশ্যনেল কাৰেণ্ট এফেয়াৰ্ছ। চ' গাইজ আপোনালোকে জানে আমাৰ টাইমিংছখিনি আগতে 8টাত আছিলে, বহুত এক্সপায়াৰ্ড আজি 8টাত আহি ৱেইট কৰি আছে। ভেৰি চৰি গাইজ, 8টাত আপোনালোকে ৱেইট কৰাৰ স্বত্তেও মই আজি আহিব নোৱাৰিলোঁ, তাৰ কাৰণে মোৰ বেয়া লাগিছে। কিন্তু মই কালিয়ে আপোনাক বহুতকে ইনফৰ্ম কৰিছিলোঁ যে মোৰ আজি 8টাত ক্লাছ নাই, 9টাত ক্লাছ আছে, ঠিক আছে। আৰু বহুত আহিলে গুড মৰ্ণিং, ভেৰি গুড মৰ্ণিং গাইজ, ভেৰি গুড মৰ্ণিং। কি খবৰ সকলোৰে, ভালনে? আৰু ৰাতিপুৱা সোনকালে উঠে মানে আমাৰ এস্পাইৰেণ্টসকলে, মেম আহি গ'ল, হয় হয় আহিলোঁ দিয়ক। ঠিক আছে, আৰম্ভ কৰোঁ। আহক, ভইচ ক্লিয়াৰ, সব ক্লিয়াৰ? কেইটামান কুৱেশ্যন আছে যোনখিনি আপুনি ভাবক যে নেশ্যনেল কাৰেণ্ট এফেয়াৰ্ছে হয়, কিন্তু নেশ্যনেলতো কি হয়, মোষ্ট ইম্পৰ্টেণ্ট হয়, ঠিক আছে। আৰু কেইটামান ইণ্টাৰনেশ্যনেলো আছে, যেনে এই প্ৰশ্নটোৰ নিজৰে এটা ইম্পৰ্টেঞ্চ আছে, ঠিক আছে। ইট হেভ ইজ অ'ন ইম্পৰ্টেঞ্চ। চাওক কি আছে, হুইচ চিটি, কোনটো চিটি ইজ দ্য হোষ্ট, কোনটো চিটি হোষ্ট হয় W20। W2 কিহৰ ষ্টেণ্ড ফৰৱাৰ্ড উইমেন, ঠিক আছে, উইমেন 20 ইনচেপশ্যন মিটিং আণ্ডাৰ G20 প্ৰেচিডেঞ্চি। এতিয়া চাওক, G20ৰ এটা ট্ৰিকো দিছিলোঁ আপোনালোকক কালি, যে এই ট্ৰিকটো আপোনালোকে ইউজ কৰক, আপোনালোকে গম পাব যে কেনেকৈ G20 কাণ্ট্ৰিজবোৰ মনত ৰাখিব পাৰি। আৰু ট্ৰয়িকা কি আছে, ট্ৰয়িকা হ'লে কি হ'ব, ইণ্ডোনেছিয়া এণ্ড দেন ইণ্ডিয়া, আমাৰ ওচৰত বৰ্তমান আছে, এণ্ড দেন ব্ৰাজিল, ঠিক আছে। এইকেইটা হৈ গ'ল ট্ৰয়িকা। এতিয়া আপোনালোকে ক'ব লাগে W20ৰ যোনটো মিটিং হৈছিলে, সেই মিটিংটো ক'ত হৈছিলে, হোৱাট ইজ দ্য ৰাইট আনচাৰ, কি হ'ব ইয়াৰ ৰাইট আনচাৰ। গুড মৰ্ণিং, গুড মৰ্ণিং মেৰা প্যাৰা ভাৰত, জগদীশ হেল্ল' গুড মৰ্ণিং, মুন গুড মৰ্ণিং। কালি ৰৈ আছিল, কালিতো মোৰ একদম গা বেয়া, কালি মোৰ বহুত গা বেয়া, ঠিক আছে। ইয়াৰ ৰাইট আনচাৰ বহুতে দিবলৈ চেষ্টা এটা কৰিলে বাৰু, ভুৱনেশ্বৰ বুলি কৈছে এজনে। দ্য ৰাইট আনচাৰ ইজ হুৱাট, শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো হ'ব ঔৰংগাবাদ। এতিয়া চাওক, প্ৰশ্ন ইয়াতে শেষ হৈ নাযায়, ঠিক আছে। এতিয়া আমি অপশ্যনত দেখিছোঁ ঔৰংগাবাদ, তো আমি এতিয়া আৰু এটা প্ৰশ্ন আমাৰ মনত আহিব পাৰে, সেই প্ৰশ্নটো হৈছে যে ঔৰংগাবাদৰ নতুন নাম আহিছে নেকি, নিউজত আছে নেকি? ইয়েছ, এইটো নিউজত আহিছে আৰু ইয়াৰ নতুন নাম আছে। নতুন নামটো কি হয়, ইয়াৰ নতুন নামটো হৈছে সম্ভৱজী নগৰ, ঠিক আছে। সম্ভৱজী নগৰ হৈছে ইয়াৰ নতুন নাম, মনত ৰাখিব, ঔৰংগাবাদৰ নতুন নাম সম্ভৱজী নগৰ, ঠিক আছে। অল ৰাইট, লগতে আপোনালোকক কেইটামান আৰু ইনফৰ্মেশ্যন দি দিওঁ। W20 বা উইমেন 20, এইটো এটা অফিচিয়েল এংগেজমেণ্ট গ্ৰুপ হয় আণ্ডাৰ G20, ঠিক আছে। এইটো G20ৰ আণ্ডাৰতে কাম কৰে। এইটো এষ্টাব্লিছ হৈছিলে কেতিয়া, এইটো টাৰ্কিছ প্ৰেচিডেঞ্চি টাইমত, মানে 2015ত। এতিয়া 2015 বুলি ক'লে, এই যদি ইয়াৰটো আমি চাওঁ, তেন্তে 2015ত আৰু কি হৈছিলে, এজ এ এস্পাইৰেণ্ট উই থিংক টু ডেট ৱে, ঠিক আছে। আমি সেইটো হিচাপত থিংক কৰিব লাগিব, ভাবিব লাগিব। 2015ত নীতি আয়োগ আহিছিলে, ঠিক আছে। নীতি আয়োগ কি হয়, থিংক টেংক, ইণ্ডিয়াৰ থিংক টেংকৰ আণ্ডাৰত, থিংক হাবৰ আণ্ডাৰত কাম কৰে। এতিয়া এটা কথা, নীতি আয়োগৰ ফুল ফৰ্ম কি, নীতি আয়োগৰ ফুল ফৰ্ম হৈছে নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া। নাও ডু লেট মি ন' নীতি আয়োগৰ CEO কোন হয়, ঠিক আছে। অল ৰাইট, মুভিং এহেড, এতিয়া চাওক, এই ঔৰংগাবাদে হোষ্ট কৰিছে W20 ইনচেপশ্যন মিটিং, এণ্ড দিছ উইল বি ফলোড বাই টু আদাৰ W20 ইণ্টাৰনেশ্যনেল মিটছ, জয়পুৰ আৰু ৰাজস্থানত হ'ব, হৈছিলে সেইটো জুনত আৰু এপ্ৰিলত হৈ গ'ল এটা, ঠিক আছে। চ' এইখিনি আপোনালোকে মনত ৰাখিব। এতিয়া চাওক, এইটো প্ৰশ্নৰো কম্পিটেটিভ এক্সামত, যেনেকৈ এতিয়া SSC MTSৰ কাৰণে বহুতে পঢ়ি আছে, আৰু আপোনালোকে বহুতে IBPSও দিব মই জানো। চ' আপোনালোকে এই প্ৰশ্নটো এটা বেলেগ ইম্পৰ্টেঞ্চ দি চাব, ঠিক আছে।
ইরেজ কৰি দিছো, লিখি দিছে, ভালে কৰিছে, কিন্তু আপুনি এটা কাম কৰিব, আপুনি যদি নোটছ এতিয়ালৈকে বনোৱা নাই বা যদি আপোনালোকে নোটছ বনাইছে, সদায় মই কওঁ যে কাৰেণ্ট এফেয়াৰ্ছৰ নোটছ কেনেকৈ বনাব লাগে, এ ফ'ৰ চাইজ পেপাৰ, চ' যদি এতিয়ালৈকে বনোৱা নাই এ ফ'ৰ চাইজত বনাই মেলি আপোনালোকে নামটো চেঞ্জ কৰি দিব, সম্ভৱজী নগৰ দি দিব, একো নাহিলেও নতুন নামটো আহিবই পাৰে, ঠিক আছে। এতিয়া চাওক ফিট ষ্টেট কোনটো ষ্টেট ইজ দ্য হোষ্ট অফ গ্ল'বেল ৰেছপনচিবল টুৰিজম সামিট, ঠিক আছে। তলৰ কোনটো ষ্টেট, তলৰ কোনটো ষ্টেট কি হয় ৰেছপনচিবল হয় ফৰৱাৰ্ড গ্ল'বেল ৰেছপনচিবল টুৰিজম সামিট, উই হেভ দ্য অপশ্যন, কি হ'ব ইয়াৰ ৰাইট আনচাৰ, ভেৰি নাইচ শীলা জে দেউৰী, ৰূপী পাপু, মেৰা প্যাৰা ভাৰত পৰিস্মিতা, ভেৰি গুড ভেৰি গুড, অ'কে এম সুব্ৰমণ্যম, অল ৰাইট, সুমিতে কৈছে, আচ্ছা ইয়াৰ আনচাৰ কি হ'ব, গোৱা বুলি কৈছে, আপোনালোকে বহুতে গোৱা কৈছে, এতিয়া চাওক গোৱা হ'লে কি হ'ব, এতিয়া গোৱা হ'লে G20ৰ এটা সামিট হৈছিলে সেইটো নাম কওক, ঠিক আছে। আৰু লগতে কাশ্মীৰ হ'লে কি হ'ব, কাশ্মীৰত কি হৈছিলে SCO ফুল ফৰ্ম কি, আৰু কাশ্মীৰৰ লগত ইয়াৰ কি ইণ্টাৰলিংক আছে, ডু লেট মি নো ইন দ্য কমেণ্ট ছেকশ্যন। যোনে কেৰেলা কৈছে তেওঁলোকক কৈ দিওঁ, কেৰেলা ইজ দ্য ৰাইট আনচাৰ, কেৰেলা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। আৰু এটা কথা ইয়াতে কৈ দিওঁ আপোনালোকৰ, মষ্ট এডভেঞ্জাৰাছ, ঠিক আছে, মষ্ট এডভেঞ্জাৰাছ, যদি আমি হেৰি দেখোঁ, প্লেছ দেখোঁ, তাত এইবাৰ কেৰেলাৰ নাম আহিছিলে, ঠিক আছে। সেইটো এটা কাৰেণ্ট এফেয়াৰ্ছ হৈ গ'ল, সেইটো এটা কাৰেণ্ট এফেয়াৰ্ছ হৈ গ'ল। তাৰপিছতে আৰু এটা কাৰেণ্ট এফেয়াৰ্ছ পালোঁ যে কেৰেলা এণ্টাৰ ইন টু দ্য এগ্ৰিমেণ্ট অফ UN ৱিমেন, UN মানে কি, ইউনাইটেড নেশ্যনছ, কেতিয়া আহিছিলে 1945ত, ঠিক আছে। অৰ্গেন বডি কেইটা আছে, ছটা অৰ্গেন বডি আছে, মেজৰ অৰ্গেন বডি ছটা আছে, পৰীক্ষাত মেক্সিমাম এনেকুৱা প্ৰশ্ন আহি থাকে। কেৰেলা এণ্টাৰ্ছ ইন টু এগ্ৰিমেণ্ট, এণ্টাৰ হৈছে এগ্ৰিমেণ্টত UN ৱিমেনৰ লগত বুষ্ট কৰিবলৈ ৱিমেন ফ্ৰেণ্ডলি এক্টিভিটিজবোৰ। যিহেতু আমি কেৰেল ষ্টৰী, দ্য কেৰেল ষ্টৰী ইয়াতে চাইছোঁ, আৰু কেৰেল ষ্টৰীত আমি দেখিছোঁ যে কেৰেলাত কি আছে, কেৰেলাত অলপ হ'লেও হিপ'ক্ৰেটিক আছে, অলপ হ'লেও মানে বেলেগ এটা টাইপৰ চলি আছে। আৰু টু বি অনেষ্ট ক'ব গ'লে তাত বেছি বহুত বেছি মানে ছ'চিয়েলিষ্ট টাইপৰ বিহেভিয়াৰ চলে, ঠিক আছে। চ' আমি যদি কেৰেলাৰ কথা কওঁ তেন্তে উইমেন ছেফটিৰ কথা তাত বহুত প্ৰথমে আহে, ঠিক আছে। বাকী আমি টুৰিজম এইবোৰৰ কথা পাহৰি গ'লেও উইমেন ছেফটি উই নিড টু থিংক। চ' ইয়াতে চাওক উইমেন ছেফটিৰ কাৰণে তেওঁলোকে ফাৰ্ষ্ট এভাৰ গ্ল'বেল ৰেছপনচিবল টুৰিজম সামিট এইটো আনিছে, যাতে তেওঁলোকে ভালকৈ আৰু উইমেন ছেফটিও কৰিব পাৰে আৰু টুৰিজমৰ ওপৰতো কাম কৰিব পাৰে, ঠিক আছে। যোনে যোনে ছেশ্যনটো লাইক কৰা নাই, ডু লাইক দ্য ছেশ্যন, লাইক কৰি দিব, আৰু আপোনালোকে সকলোৱে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। কি কৈছে, য়েছ মেম, কে স্কাই ব্লু স্কুৰ্তি তোৰে প্ৰীতি লাগিছিল, মানে বুজা নাই মই। আচ্ছা ইয়াত চাওক কি আছে, ৱেন ৱাজ দ্য ইলেক্ট্ৰনিক বিল, ই বিল প্ৰচেচিং ছিষ্টেম লঞ্চ ইন ইণ্ডিয়া, এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় SSC কাৰণে, ঠিক আছে। আপোনালোকে যোনে যোনে SSC কাৰণে ইণ্টাৰেষ্টেড হয় এইটো কুৱেশ্যনটো লিখি ল'ব, ঠিক আছে। আৰু বেলেগ এক্সামৰ কাৰণেও হয়, মই স্পেচিফিক নাম কেইটামান কৈ দিওঁ যে এইটো এক্সামৰ কাৰণে বেছি ইম্পৰ্টেণ্ট। এতিয়া চাওক ই বিল, ই বিল কেতিয়া আনে জানেনে, ই বিল যেতিয়া আপুনি 50K ওপৰত ট্ৰানজেকশ্যন কৰে ন, সেইটো অলৰেডি ই বিল এটা প্ৰচেছ হয়। সেইটো চাগে আপোনালোক সকলোৱে জানে, মষ্ট অফ দ্য গাইজ আৰ ফ্ৰম কমাৰ্চ বেকগ্ৰাউণ্ড, চ' তেওঁলোকে জানিব 50,000ৰ ওপৰত আহিলে এইটো ই বিলতে হেৰি হয়, কনচিডাৰ হয়। এতিয়া এই যোনটো ইলেক্ট্ৰনিক বিল আছে ন, এইটো কেলে অনা হৈছে, যাতে কণ্ট্ৰেক্টাৰছে বা যোনসকল ভেণ্ডাৰ্ছ আছে তেওঁলোকে টাইম টু টাইম দে কেন প্ৰভাইড ৱাট, দে কেন প্ৰভাইড দ্য বিল সাবমিট কৰিব পাৰে। আৰু এইটো 2022 আছিলে কাৰণে এইটো এনেও আটমষ্ট ইম্পৰ্টেণ্ট, এইটো এনেও ইম্পৰ্টেণ্ট হৈ গ'ল। ভেৰি গুড স্বস্তিকা, ৰাহুল, SJC, ত্ৰিলোচন, আনন্দিতা, সুস্মি, জিতুল, ৰূপাংকৰ। স্বস্তিকা মই আপোনাক টেলিগ্ৰামতো লিখি দিছিলোঁ, প্লিজ পিন মি ইন হোৱাটছএপ, ঠিক আছে, মোৰ আপোনাৰ লগত এটা কথা আছে। দ্য ইলেক্ট্ৰনিক বিল, ই বিল প্ৰচেচিং ছিষ্টেম ৱাজ লঞ্চ বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ অকেশ্যন, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, অকেশ্যনটো কি আছিলে, 46 চিভিল একাউণ্ট ডে আছিলে। এতিয়া কওক যে চিভিল একাউণ্ট ডে কেতিয়া অবজাৰ্ভ কৰা হয়, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন বনে। চ' ডু লেট মি ন' যে চিভিল ডে আমি কেতিয়া অবজাৰ্ভ কৰোঁ, অল চেণ্ট্ৰেল মিনিষ্টাৰ এণ্ড ডিপাৰ্টমেণ্টছ উইল বি ব্ৰট দ্য বৰ্ড অফ পেপাৰলেছ এণ্ড ফেচলেছ বিল ছিষ্টেম, ঠিক আছে। মানে 2024ৰ পৰা, এতিয়াতো 50,000ৰ ওপৰ হ'লে
এনেও আমি ই বিল কৰি আছো, ই বিল আমি সাবমিট কৰোৱে, কিন্তু 2024ৰ পৰা ই বিল হে আহিব, কি কোৱা হৈছে যে ই বিল হে আহিব, ঠিক আছে, অল রাইট। এতিয়া চাওক ৱংসাও ফেষ্টিভেল, এইটো এটা ফেষ্টিভেল হয়, ইয়াৰ বিষয়ে প্ৰশ্ন কেলে আহিলে, এপ্ৰিল মাৰ্চ এইটোৰ পিক টাইম হয়, আমি এইটো কোৱেশ্যন সেইকাৰণে পঢ়িব লাগিব। সো এইটো কোৱেশ্যন নৰ্মেলিও আহিব পাৰে যে ৱংসাও ফেষ্টিভেলটো ক'ত চেলিব্ৰেট কৰা হয়, মোৰ মতে নৰ্মেলিও আহিব পাৰে, ঠিক আছে, কিন্তু যদি হেনেকে নাহে কেতিয়া চেলিব্ৰেট কৰে আহিব পাৰে, আপোনালোকে মোক লিখক কেতিয়া চেলিব্ৰেট কৰে। দ্বীপ এটা হৈছে, এটা নহয় গোটেইকেইটা হ'ব, শান্তিৰে মগজেৰে আমি আনচাৰ দিব লাগিব। ৱংসাও ফেষ্টিভেল এইটো চেলিব্ৰেট কৰা হয় কোনখন ষ্টেটত চেলিব্ৰেট কৰা হয়, মণিপুৰ, আসাম, ৱেষ্ট বেংগল, ওড়িশা, কি হ'ব, ভেৰি গুড, মণিপুৰ, মণিপুৰ আপোনালোক চবে আনচাৰ দিছে, দ্য গেং দে আৰ অলছো আনচাৰিং, মণিপুৰ ইজ দ্য ৰাইট আনচাৰ। এতিয়া লগতে আপোনালোকে এটা কথা মনত ৰাখিব যে ৱংসাও ফেষ্টিভেল কেলে অনা হৈছে, কাৰণ ৰিচেণ্টলি ৱংসাও ফেষ্টিভেল এইটো ইয়াৰতে হৈ গৈছে। এইটো কি হয়, কি ফেষ্টিভেল, মণিপুৰৰ হয় আৰু এইটো চেলিব্ৰেট কৰা হয় পাঁচদিনীয়াকৈ, ঠিক আছে, ফাইভ ডেইজৰ এটা প্ৰগ্ৰাম হয় আৰু এইটো ফুল মুনত চেলিব্ৰেট কৰা হয়, এইটো ইণ্ডিজিনিয়াছ এটা তেওঁলোকৰ কালচাৰৰ পাৰ্ট হয়। সো এইটো এনিৱেজ ইম্পৰ্টেণ্ট ফৰ আসাম এক্সামছ, অসমৰ এক্সামৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হয়, সেইটো হিচাপত চাব। ইট মিনছ ইয়াৰ পৰা কি বুজিলে, কাৰেণ্ট এফেয়াৰ্ছ অকল কাৰেণ্ট নিউজে নহয়, কাৰেণ্ট ফেষ্টিভেল যদি গৈছে সেইটোকো আমি ক'ম। এতিয়া চাওক হুইচ ইউনিয়ন মিনিষ্ট্ৰি, কোনটো ইউনিয়ন মিনিষ্ট্ৰীয়ে ইমপ্লিমেণ্ট কৰিছে স্বদেশ ভাৰত 2.0 প্ৰগ্ৰাম। এতিয়া স্বদেশ ভাৰত কি হয়, স্বদেশ ভাৰত প্ৰগ্ৰামটো কি হয়, কোনোবাই জানেনে, হোৱাট ইজ দ্য মিনিং অফ স্বদেশ ভাৰত প্ৰগ্ৰাম? ভেৰি গুড এভৰি ওৱান, 2nd March চিভিল একাউণ্টছ ডে, মণিপুৰ, ৰুবি দেৱী লাইক কৰি দিয়া চবে, য়েছ লাইক কৰি দিয়ক চবে, আমাৰ ৰুবিয়েও কৈছে যেতিয়া ডু লাইক দ্য ছেশ্যন। আচ্ছা এতিয়া চাওক স্বদেশ দৰ্শন, উই অল ন' এইটো কি হয়, এইটো এটা টুৰিজমৰ কি হয়, এইটো এটা পেকেজ হয়, হয়নে নহয়, এইটো এটা ভাৰ্জন হয় অফ স্বদেশ দৰ্শন, য'ত আমি ডেষ্টিনেশ্যন দৰ্শন কৰিব পাৰোঁ, ঠিক আছে। চ' এইটো মিনিষ্ট্ৰী অফ টুৰিজম অবভিয়াছলি, আৰু এইটো টুৰিজমৰ ওপৰত কেলে এতিয়া আমি গুৰুত্ব দিব লাগে, কাৰণ টুৰিজম চে হি হ'গা, জেছে য়োগা চে হ'গা, ৱেছে টুৰিজম চে ভি হ'গা, হাও, বিকজ ইফ ইউ ৱান্ট টু বিল্ড দ্য ইকনমি, ইফ ইউ ৱান্ট টু ইউ ন' এক্সেল দ্য ইকনমিক গ্ৰ'থ, তেন্তে আপুনি কি কৰিব লাগিব, আপুনি টুৰিজম এট্ৰেক্ট কৰিবই লাগিব। ফৰ ডেট ৰিজন আসামে কি কৰিছে, আসামে এতিয়া কনষ্ট্ৰাক্ট কৰিব, আগেইন নট কনষ্ট্ৰাক্ট, মডিফিকেশ্যন, ৰিন'ভেশ্যন ইউ কেন চে, আমাৰ যোনটো শিৱদৌল আছে, যোনটো আমাৰ ৰংঘৰ আছে, মোৰ ঘৰৰ ওচৰৰে হয়, ঠিক আছে, এইখিনিত তেওঁলোকে ইভেন কামাখ্যাটো চলি আছে। সো তাৰ কাৰণে মই এটা ছেশ্যনত আপোনালোকক ধুনীয়াকে স্কিমছবোৰৰ নাম কৈছিলোঁ, লিখি ল'ব, ঠিক আছে, সেইটো আহিব, ঠিক আছে, অল ৰাইট। মুভিং এহেড, ইয়াৰ ৰাইট আনচাৰ কি হ'ব, ইয়াৰ ৰাইট আনচাৰ আমি গম পালোঁ যে মিনিষ্ট্ৰী অফ টুৰিজম হ'ব। স্বদেশ দৰ্শন এতিয়া 2.0 চলি আছে, এছ ডি 2.0 প্ৰগ্ৰাম, এইটো এটা ৰিভেম ভাৰ্জন হয় স্বদেশ দৰ্শন স্কিমৰ, আৰু এইটো লঞ্চ কৰা হৈছে কাৰ দ্বাৰা, টুৰিজমৰ দ্বাৰা। এইটো কি হয়, এটা চাৰ্কিট একৰছ ইণ্ডিয়া হয়, এজ মেনি এজ 30 চিটিজ ফ্ৰম 15 ষ্টেট আৰ শ্বৰ্ট লিষ্টেড, মানে 30 চিটিজ শ্বৰ্ট লিষ্ট কৰা হৈছে। এতিয়া ক'ব, সুধিব পাৰে কিমান চিটিজ শ্বৰ্ট লিষ্ট কৰা হৈছে, 30 চিটিজ কৰা হৈছে কিমানখন ষ্টেটৰ পৰা, 15খন ষ্টেটৰ পৰা, ঠিক আছে, অলৰেডি এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ঠিক আছে, আৰু দিছ ইনক্লুডছ দ্বাৰকা, দ্বাৰকাও ইনক্লুড কৰা হৈছে ইয়াতে। সো ইয়েছ ডেফিনেটলি ভক্তি প্লেচেছবোৰ বেছিকৈ ইনক্লুড কৰা হৈছে। হুইচ কান্ট্ৰি, কোনটো কান্ট্ৰি ৰিচেণ্টলি ইন্ট্ৰডিউচ কৰিছে এণ্টি LGBTQ এক্ট ডেট মেক্স ইট ইজ এ ক্ৰাইম টু আইডেণ্টিফাই এজ LGBTQ। এতিয়া চাওক LGBTQৰ বিষয়ে সকলোৱে কমেণ্ট কৰি থাকক, ভেৰি গুড, ভাল লাগিছে আপোনালোকৰ এনাৰ্জিটো চাই, পঢ়িম কমেণ্টটো, এইটো বুজাই লওঁ, ঠিক আছে। এতিয়া চাওক LGBTQৰ কেলে ইম্পৰ্টেঞ্চ আছে, কাৰণ এতিয়া LGBTQ এটা বৰ বেলেগকৈ স্প্ৰেড হৈছে, এণ্ড হুইচ উই হেভ টু একচেপ্ট এণ্ড হুইচ উই হেভ টু ন' এবাউট। L ফৰ লেছবিয়ান, G ফৰ গে, B ফৰ বাইছেক্সুৱেল, T ফৰ ট্ৰান্সজেণ্ডাৰ, হোৱাট ইজ ষ্টেণ্ড ফৰ কিউ, কুৱেশ্যন আহিব পাৰে এক্সামত, কাৰণ এইটো এটা মটিভ হ'ব পাৰে গভৰ্ণমেণ্টৰ যে কেনেকৈ স্প্ৰেড কৰোঁ নলেজটো। সো হোৱাট ইজ দ্য মিনিং অফ কিউ, এইটো আহিব পাৰে, মিনিং অফ কিউ ইজ স্কুৱেৰ, ঠিক আছে, স্কুৱেৰ হ'ব ইয়াৰ মিনিং, ইয়াৰ ফুল ফৰ্ম। তো LGBTQ এইটো এটা কি হয়, ক্ৰাইম হয় বুলি কৈছে, ঠিক আছে, ইট ইজ এ ক্ৰাইম কৈছে। সো ক'ত কৈছে, এইটো 30 চিটিজ 30 ষ্টেটবোৰত অলৰেডি কনচিডাৰ কৰা হয় এইটো
ক্রাই মোর দেন 30, ঠিক আছে? আৰু লগতে উগান্ডাতো কৰা হয়, মনত ৰাখিব, উগান্ডাত কৰা হয়। উগান্ডাই ৰিসেন্টলি ইন্ট্ৰডিউচ কৰিছে এন্টি এলজিবিটিকিউ ল বা এক্ট, ঠিক আছে? এইটোৱে কি কৰিব যে যদি আপুনি এলজিবিটিকিউ লেছবিয়ান, গে, বাইসেক্সুৱেল, ট্ৰান্সজেণ্ডাৰ বা কুৱেৰ হয়, তেতিয়া আপুনি এটা ক্ৰিমিনেল হিচাপে তাত ধৰা পৰিব, মানে ইউ আৰ আ ক্ৰিমিনেল, ঠিক আছে? সো 30 চিটিবোৰ আফ্ৰিকান কাণ্ট্ৰিজৰ ভিতৰত এটা চিটি কি হয়, এটা ষ্টে কাণ্ট্ৰি কি হয়, উগাণ্ডা হয়, যোনে চেম চেক্সক ছাপৰ্ট নকৰে, ঠিক আছে? চেম চেক্স মেৰিজ হওক, চেম চেক্স লাভ হওক, সেইটো ছাপৰ্ট নকৰে। অকল এইবোৰেই নহয়, ইয়াতে আৰু বহুতো আছে, যেনেকৈ এটা আছে কি কয় এ চেক্সুৱেল, এটা আছে কিউৱেৰ। কিউৱেৰটো মানে কি, কিউৱেৰ মানে হৈছে যে দে আৰ বেলেঞ্চ, দে আৰ নট এবল টু আইডেণ্টিফাই যে ৱেডাৰ আই এম এল জি বি টি কিউ অৰ ৱেডাৰ আই এম আ ষ্ট্ৰেইট পাৰ্চন, ঠিক আছে? উই শ্বুড ৰেচপেক্ট দেট। আৰু মুভিং এহেড, এজনে কৈছে দেট চেম ফুল, ইয়েছ চেম ফুল, এইটোতো চেম ফুল হয়েই হয়। এণ্ড অ'কে, ভেৰি নাইচ, ৰাহুল, জগদীশ, পৰিস্মিতা সবে আনচাৰ দিছে, অ'কে। কালি আপোনালোকৰ জেনেৰেচিটিটো চাই ইমান ভাল লাগিলে, হাউ চুইট ইউ গাইজ আৰ। কালি আপোনালোকে আমাৰ বেক এণ্ডৰ দাদাক গুড নাইট কৈছে, হি ৱাজ ভেৰি হেপি, মেম মতলব এছে বোলা গয়া হে মুঝে গুড মৰ্ণিং গুড নাইট। চ' ইউ গাইজ আৰ ক্যা বতাও, উইচ ইউনিয়ন মিনিষ্ট্ৰি, কোনজন ইউনিয়ন মিনিষ্ট্ৰি এছ'চিয়েটেড উইথ, এছ'চিয়েটেড হৈছে মেট্ৰ' ৰেলৱে এক্ট 2002। এতিয়া এইটো কেলে আহিব পাৰে? প্ৰথম কথা, মেট্ৰ' ক্ৰাইম বাঢ়িছে, ঠিক আছে? মেট্ৰ' ক্ৰাইম বঢ়াৰ লগে লগে মেট্ৰ'ৰ কুৱেশ্যন য'তে দেখোঁ মই, সেইটো মই লৈ আহিম। কিয় কিয় লৈ আহিম? কাৰণ মেট্ৰ' ক্ৰাইম বাঢ়িছে। আণ্ডাৰষ্টেণ্ডিং ৱাট আই এম ট্ৰাইং টু চে, যে যদি কিবা এটা বাঢ়িছে, সেইটো কাৰেণ্ট এফেয়াৰ্ছ হয় আমাৰ কাৰণে, ঠিক আছে? গুড মৰ্ণিং অভিজিত, গুড মৰ্ণিং, অ'কে। ইয়াৰ ৰাইট আনচাৰ কি হ'ব? The right answer is Ministry of Housing and Urban Affairs. Ministry of Housing and Urban Affairs. So, Metro Railways, এইটো Operation and Maintenance Act 2002 হয়, আৰু এইটো govern কৰা হয় Metro Rail System across the India, আৰু এইটো কাৰ দ্বাৰা কৰা হয়, Ministry of Housing and Urban Affairsৰ দ্বাৰা কৰা হয়। এইটো তেওঁলোকে ৰিচেণ্টলি, এইটো তেওঁলোকে এটা কি কৰিছে, এপ্ৰ'চ কৰিছে, ঠিক আছে? এটা ৰিচেণ্টলি এপ্ৰ'চ কৰিছে। এতিয়া চাওক, এইটো কুৱেশ্যন, এইটো নিজতে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, খুদ পে হি ইছকা বহুত ইম্পৰ্টেঞ্চ হে। দ্য ফাউণ্ডেশ্যন লিটাৰেচি এণ্ড নিউমাৰেচি এছেচমেণ্ট টেষ্ট, যাক এফ এল এন এ টি বুলিও কোৱা হয়, এইটো এটা প্ৰগ্ৰাম হয়, অৰ্গেনাইজ কৰা হৈছে কোনটো মিনিষ্ট্ৰী আণ্ডাৰত বা কোনটো স্কীমৰ আণ্ডাৰত, নট মিনিষ্ট্ৰী, চৰি, কোনটো স্কীমৰ আণ্ডাৰত এইটো কৰা হৈছে, ঠিক আছে? মনত ৰাখিব, অলৱেজ ৰিমেম্বাৰ, নিউ স্কীমছ, অল্ড স্কীমছ, এভৰি স্কীম ইজ ইম্পৰ্টেণ্ট। চ' যেতিয়া নোটছ বনাব, ৱাইল মেকিং আ নোটছ, ইউ নীড টু ৰিমেম্বাৰ, ইউ নীড টু আণ্ডাৰষ্টেণ্ড, আপুনি জানিব লাগিব যে আপুনি স্কীমৰ পূৰা এটা চেপ্টাৰ লিখক, ঠিক আছে? ৱেডাৰ তাৰ এটা কুৱেশ্যন আহক, দুটা কুৱেশ্যন আহক, দহটা কুৱেশ্যন আহক, ইউ শ্বুড ন' দ্য আনচাৰ, ঠিক আছে? চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব? দ্য ৰাইট আনচাৰ ইজ অপশ্যন, যোনে যোনে অপশ্যন আপোনালোকে বি কৈছে, ভেৰি গুড, ডি এগেইন, নট ডি, বি, ইট ইজ দ্য বি, অল ৰাইট, চবে আনচাৰ দিব পাৰিছে, বি ইজ দ্য ৰাইট আনচাৰ, ভেৰি গুড গাইজ। আৰু চবে এবাৰ এবাৰ ছেশ্যনটো শ্বেয়াৰ কৰি দিয়ক, আই ৰিয়েলি এপ্ৰিচিয়েট দ্য ৱে ইউ আৰ লাভিং মি এণ্ড মাই কণ্টেণ্ট, আৰু তাৰ কাৰণে মই আৰু ৰেছপনচিবল হৈ গৈছোঁ এইকেইদিন। চ' দ্য ফাৰ্ষ্ট ফাউণ্ডেশ্যন লিটাৰেচি এণ্ড নিউমাৰেচি এছেচমেণ্ট টেষ্ট, এইটো অৰ্গেনাইজ কৰা হৈছে আণ্ডাৰ নৱ ভাৰত, নৱ ভাৰত যোনটো সাক্ষৰতা কাৰ্যক্ৰম আছে, নিউ ইণ্ডিয়া লিটাৰেচি প্ৰগ্ৰাম যাক কোৱা হয়, তাৰ আণ্ডাৰত, ঠিক আছে? তাৰ আণ্ডাৰত এইটো কৰা হৈছে, মনত ৰাখিব। আৰু এইটো কি হয়, এইটো 10টা ষ্টেটছ আৰু ইউটিত অলৰেডি হৈ আছে, ঠিক আছে? আৰু এইটো এনেও ইম্পৰ্টেণ্ট হয়, নিউমাৰেচি, সেইটো আমি জানিব লাগে। টিউশ্যনছ কৰি আছে, আচ্ছা আচ্ছা। এতিয়া চাওক, টপছ এটা স্কীম আছে, টি অ' পি এছ, বহুত ইম্পৰ্টেণ্ট হয় স্কীমটো, মই ক'ম ইয়াৰ বিষয়ে। হুইচ ৱাজ চিন ইন নিউজ, এতিয়া এইটো নিউজতো আছিলে ৰিচেণ্টলি, ইজ এছ'চিয়েটেড উইথ হুইচ ইউনিয়ন মিনিষ্ট্ৰী, কোনটো ইউনিয়ন মিনিষ্ট্ৰীৰ লগত এইটো এছ'চিয়েটেড। এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ কোন হয়, আমি এটা আৰু কথা জানি ল'ম। চ' কোন হয়, তেওঁ হৈছে সুব্রহ্মণ্যম জয়শঙ্কৰ ছাৰ। ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছ কোন হয়, অনুৰাগ ঠাকুৰ।
হোম এফেয়ার্স কোন হয়? অমিত শাহ আর মিনিস্ট্রি অফ হেলথ এন্ড ফ্যামিলি ওয়েলফেয়ার কোন হয়? ডু লেট মি নো, ঠিক আছে, কোন হয় মোক জনাব, ঠিক আছে। অল রাইট, দ্য রাইট আনসার ইজ দ্য মিনিস্ট্রি অফ ইউথ অ্যাফেয়ার্স এন্ড স্পোর্টস, ঠিক আছে, অনুরাগ ঠাকুর, অনুরাগ ঠাকুর ইজ দ্য রাইট আনসার, ঠিক আছে। অল রাইট, সো ইয়াতে চাও, টার্গেট অলিম্পিক পডিয়াম স্কিম হয় এটো, টপস মানে টার্গেট অলিম্পিক পডিয়াম স্কিম, মনত রাখিব, ঠিক আছে। আর এইটো কার আন্ডারত করা হয়েছে? আচ্ছা গাইজ, ওয়ান মিনিট, মোর ক্যামেরাটো অফ হয়ে যাব। ওয়ান মিনিট হ্যাঁ গাইজ, মোর ক্যামেরাটো অফ হয়ে যাব, মই এক মিনিট চার্জত লগাই দিও, তারপিছতে আমি আকো ফুল এনার্জি মে বাত করেঙ্গে, ঠিক আছে। সো ইয়ারে আপনাদের সব অলিম্পিক্সর কোয়েশনস কিন্তু বহুত আহে, হেতু মই আপনাদের বারে বারে রিপিটেডলি কই আছো, ঠিক আছে। ডু রিমেম্বার অলিম্পিক্সর কোয়েশনস বহুত বেশি আহে এক্সামত, আর বেলেগ বেলেগ এক্সামত আমি দেখি আছো অলিম্পিক্সর কোয়েশনস আহা, ঠিক আছে, লগাই ললো বারো, মই বড় দৌড়ি দৌড়ি ফসফসত কাম করবলগিয়া হয়, ঠিক আছে। সো টার্গেট অলিম্পিক্স পডিয়াম স্কিম হয় এটো, এটো এটা স্পোর্টস প্রোগ্রাম হয়, গম পালে। সো এটো কি হয়, গ্রুম এন্ড প্রিপেয়ার পটেনশিয়াল ক্যান্ডিডেটস ফর অলিম্পিক্স, এটো তেওঁলোকে কি করেছে, তেওঁলোকৰ মোটিভটো হৈছে যে গ্রুম কৰিবলৈ, কেনেকৈ গ্রুম কৰিব, কেনেকৈ আৰু পটেনশিয়ালটো বাহিৰত উলিয়াব পাৰিব, যোনসকলৰ যোনসকল ক্যান্ডিডেটসৰ একচুয়ালি পটেনশিয়াল আছে আৰু তাৰ কাৰণে এটো স্কিম হয়, ঠিক আছে। অল রাইট, হুইচ স্টেট ব্যাক দ্য হাইয়েস্ট নাম্বার অফ অ্যাওয়ার্ডস অফ ন্যাশনাল পঞ্চায়েত অ্যাওয়ার্ড 2023, মোস্ট ইম্পর্টেন্ট, যদি আজির ক্লাসর মই কম যে মোস্ট ইম্পর্টেন্ট কোয়েশন কোনটো হয়, যোনটো আপোনালোকে 90% মান ভাবিব পারে এক্সামত আহিব, হেতু হৈছে এইটো কোয়েশন। ইয়ার রাইট আনসার কো কি হব? সো লক্ষ্য, স্বস্তিকা, দীপ, বহুতে আনসার দিলে, এইটো কোয়েশনের আনসার লাগে, কি হব ইয়ার রাইট আনসার? মেরা প্যারা ভারত, ওকে রাহুল, আনন্দিতা, হাই আনন্দিতা, গুড মর্নিং, কি হব ইয়ার রাইট আনসার কোকসুন, হোয়াট ইজ দ্য রাইট আনসার? সবে আনসার দিয়ক, দেন অনলি আই উইল মুভ, ঠিক আছে। আর যোনে যোনে সেশনটো লাইক করা নাই, এক লাইক তো বানতা হ্যাঁ গাইজ, ডু লাইক দ্য সেশন, তেলেঙ্গানা বহুতে কইছে, এন্ড আই এম রিয়েলি হ্যাপি যে আপনাদের রাইট আনসার কব পারিলে, দ্যাট ইজ তেলেঙ্গানা, ইয়েস গাইজ, তেলেঙ্গানা ইজ দ্য রাইট আনসার। ন্যাশনাল পঞ্চায়েত অ্যাওয়ার্ড 2023 হাইয়েস্ট অ্যাওয়ার্ড কোনে পাইছে? তেলেঙ্গানায় পাইছে, ঠিক আছে, হাইয়েস্ট অ্যাওয়ার্ড তেলেঙ্গানায় পাইছে। ন্যাশনাল পঞ্চায়েত অ্যাওয়ার্ড 2023 ওয়ার কনফার্ড, এটু কনফার্ড করা হয়েছিল রিসেন্টলি বাই পঞ্চায়েতি রাজ মিনিস্ট্রি, রেকগনাইজ করবলে বেস্ট পারফর্মিং পঞ্চায়েত, ঠিক আছে। আর বেস্ট পারফর্মিং পঞ্চায়েত কোটস আছে, এইটো আছে তেলেঙ্গানা, তেলেঙ্গানা ওয়ান 8, সো তেলেঙ্গানায় 8টা অ্যাওয়ার্ড পাইছে আউট অফ 27, আউট অফ 27 তেলেঙ্গানায় কিমান পাইছে? 8টা পাইছে, ঠিক আছে, ভেরিয়াস ক্যাটেগরিত পাইছে, দীনদয়াল উপাধ্যায় পঞ্চায়েত সতাত বিকাশ পুরস্কার ফর দ্য ইয়ার 2021-2022 পাইছে, ফলোড বাই কেরালা, ফোর্থ জম্মু এন্ড কাশ্মীর, ঠিক আছে, থ্রি মহারাষ্ট্র, ঠিক আছে, এনেকাকে বেলেগ বেলেগে পাইছে, কিন্তু সবতছে বেশি তেলেঙ্গানায় পাইছে, ঠিক আছে। এতিয়া চাওক, সাপোর্ট ফর পোর প্রিজনার মানে এইটো এটা স্কিম হয় প্রিজনার সকলৰ কাৰণে, হোয়াট ইজ দ্য মিনিং অফ প্রিজনার? প্রিজনার মানে বন্দী, ঠিক আছে, জেলত যোন আছে, অল রাইট। সো এতিয়া প্রিজনার সকলৰ কাৰণে আৰু এটা স্কিম আহিছিলে, যত 50,000 rupees কি করা হব, তেওঁলোকক এজ লোন দিয়া হব, ঠিক আছে, তেওঁলোকক লোন দিয়া হব, লোনটো কেনেকৈ কাট খায়, প্রিজনত আছে যদিও কাম তো কৰনা পড়েগা না, বাহার তো তুম লোগোনে ক্রাইম কর দিয়া, বাট আমার সরকার খন ভাল, সরকারে কি করে আছে, সরকারে ভাবে ফর দ্য ইউনো প্রিজনার্স এজ ওয়েল, প্রিজনার্স সকলৰ কাৰণেও ভাবে। সো এনিওয়েজ, ওয়ান মিনিট গাইজ, মই ক্যামেরাটো অলপ অমিলাই লওঁ, হগল মিলি গল, ঠিক আছে। সো ইয়েস, 50,000 একটা লোনের প্রসেসিং হয়ে আসলে, কিন্তু ইয়ার রাইট আনসার কি হবো, এইটো কি হয়েছে, সাপোর্ট করব প্রিজনার্স স্কিম, পোর প্রিজনার্স, ঠিক আছে। সো এইটো কোনে করেছে, এইটো ইন্ডিড দ্য রাইট আনসার ইজ অপশন এ, মিনিস্ট্রি অফ হোম অ্যাফেয়ার্স, মিনিস্ট্রি অফ হোম অ্যাফেয়ার্সে করেছে, ঠিক আছে, মিনিস্ট্রি অফ হোম অ্যাফেয়ার্স ইজ দ্য রাইট আনসার, ভেরি নাইস, ভেরি নাইস, বহুত আনসার দিব পারিছে। সাপোর্ট ফর পোর প্রিজনার স্কিম, এইটো এটা স্কিম হয়, লঞ্চ করা হয়েছে ইউনিয়ন মিনিস্ট্রি অফ হোম অ্যাফেয়ার্স, আন্ডার দ্য স্কিম গভর্নমেন্টে কি করিব, রিসিভ করিব ফাইন্যান্সিয়াল, গভর্নমেন্টে দিব ফাইন্যান্সিয়াল অ্যাসিস্টেন্স
ঠিক আছে, ফাইনেন্সিয়াল এসিষ্টেন্স দিব, তেওঁলোকক ফাইনেন্সিয়েলি তেওঁলোকক সাউণ্ড কৰিবলৈ হেল্প কৰিব। অল ৰাইট, এটা ফেষ্টিভেল আছে, ফেষ্টিভেল অফ ইনোভেশ্যন এণ্ড এণ্টাৰপ্ৰেনিয়ৰশ্বিপ, ঠিক আছে। এইটো এতিয়া 2023 যদি কিবা ফেভৰেট ফেষ্টিভেল আছে, সেই ফেষ্টিভেলছবোৰ কাৰ লগত ৰিলেটেড, সেইবোৰ এণ্টাৰপ্ৰেনিয়ৰশ্বিপৰ লগত ৰিলেটেড, উই ন' দেট, ৰাইট। চ' এইটো অৰ্গেনাইজ কৰা হৈছে কোনখন মিনিষ্ট্ৰীৰ দ্বাৰা, কি হ'ব ইয়াৰ ৰাইট আনচাৰ। এতিয়া আমি যদি এম এছ এম ই চাওঁ, আমি যদি এম এছ এম ই ৱৰ্ডটো চাওঁ, তেন্তে আমি এণ্টাৰপ্ৰেনিয়ৰশ্বিপ বুলি ক'লে এম এছ এম ই বুলি ভাবোঁ, ঠিক আছে, এই ৱৰ্ডটো আমি ভাবি লওঁ। কিন্তু এম এছ এম ইৰ লগতে আৰু বিভিন্ন ধৰণৰ হেৰিয়ে মিনিষ্ট্ৰীয়েও আজিকালি এণ্টাৰপ্ৰেনিয়ৰশ্বিপত কাম কৰিছে আৰু তাৰ পৰা প্ৰশ্নও বহুত আহিছে, ঠিক আছে। চ' ইয়াতে চাওক, মিনিষ্ট্ৰী অফ চায়েন্স এণ্ড টেকন'লজি বহুতে কিন্তু শুদ্ধ উত্তৰ দিছে, ট্ৰাই কৰিছে, বহুতে এম এছ এম ই ভাবিছে, আৰু এইটোৱে হৈ যায় ট্ৰিকি কুৱেশ্যন ফৰ দ্য কম্পিটিটিভ এক্সাম। অল ৰাইট, চ' মিনিষ্ট্ৰী অফ চায়েন্স এণ্ড টেকন'লজিয়ে কি কৰিছে, এটা নতুন তেওঁলোকে অৰ্গেনাইজ কৰিছে প্ৰগ্ৰাম, ফেষ্টিভেল, যাক ফাইন ফেষ্টিভেল বুলি কোৱা হয় বা ফাইন বুলি কোৱা হয়। এতিয়া এই ফাইন বুলি ক'লে মনত ৰাখিব, ফাইনৰ ফুল ফৰ্ম আহি যাব পাৰে, কি হ'ব, ফেষ্টিভেল অফ ইনোভেশ্যন এণ্ড এণ্টাৰপ্ৰেনিয়ৰশ্বিপ, ঠিক আছে। এভৰি ওৱান ডু লাইক দ্য ছেশ্যন। চ' এই যোনটো ইনোভেশ্যন ফেষ্টিভেল এটা আছে, এইটো অৰ্গেনাইজ কৰা হৈছে এটা অট'নমাছ ইনষ্টিটিউটৰ আণ্ডাৰ, ডিপাৰ্টমেণ্ট অফ চায়েন্স এণ্ড টেকন'লজি, ঠিক আছে, মনত ৰাখিব। অল ৰাইট, মুভিং এহেড, এতিয়া চাওক, এনিমেল পেণ্ডেমিক প্ৰিপেয়াৰনেছ ইনিচিয়েটিভ, মানে আমি যেনেকে উই আৰ প্ৰিপেয়াৰ্ড ফৰ ৱাট, উই আৰ প্ৰিপেয়াৰ্ড ফৰ আৰ পেণ্ডেমিক্স, যে COVID-19 আহিব, কি কৰিম, কোভিডৰ কাৰণে বেডছ আনিম, কি কৰিম, আমি ভেকচিনছ আনিম, উই উইল প্ৰিপেয়াৰিং এভৰিথিং। বাট এতিয়া কথাটো হৈছে যে এনিমেল পেণ্ডেমিক প্ৰিপেয়াৰনেছো আছে, ঠিক আছে, এইটো লঞ্চ কৰা হৈছে, যেনেকৈ এতিয়া এনিমেল এম্বুলেঞ্চ আছিলে, চ' এইবোৰ ইম্পৰ্টেণ্ট হয়, লঞ্চ কৰা হৈছে এই ইনিচিয়েটিভটো আণ্ডাৰ হুইচ স্কীম, কোনটো স্কীমৰ আণ্ডাৰত কৰা হৈছে। এইটো যিমান এইকেইটা স্কীম দেখিছে, গোটেইকেইটা স্কীমৰ বিষয়ে লিখি ল'ব, এটা এটা পেজত আপোনালোকে এবাউট দিছ থিংছ বহুত লিখিব লাগিব। অল ৰাইট, বিকি, পৰিস্মিতা, সুস্মি, ৰাহুল, লক্ষ্য, নিপু, মানস, স্বর্ণাকৰ, শীলা, সবে আনসার্স করে আছে, সবে কমেন্ট করে আছে, অংশুমান, সুমিত, রুবি, সংগীতা, ভেরি গুড গাইজ, ভেরি গুড, দিস ইজ দ্য স্পিরিট উই নিড। অল রাইট, অল রাইট, দ্য রাইট আনসার অফ দিস কোয়েশন, ইয়ার শুদ্ধ উত্তরটা কি হয়েছে, দ্য রাইট আনসার ইজ ওয়ান ন্যাশনাল, সরি, ন্যাশনাল ওয়ান হেলথ মিশন, ঠিক আছে, ন্যাশনাল ওয়ান হেলথ মিশন ইজ দ্য রাইট আনসার। সো এইটো অপশ্যন বি হ'ব, ইউনিয়ন মিনিষ্টাৰ ফৰ ফিছাৰি, এনিমেল এণ্ড হাজবেণ্ডৰী ডেৰিং, তেওঁ কি কৰিছে, তেওঁ হৈছে পৰশোত্তম ৰূপালা, তেওঁ কি কৰিছে, তেওঁ লঞ্চ কৰিছে এনিমেল পেণ্ডেমিক প্ৰিপেয়াৰনেছ ইনিচিয়েটিভ, ঠিক আছে, নেশ্যনেল ওৱান হেল্থ মিছনত, আৰু এইটো লঞ্চ কৰা হৈছে কি, বেংক ফাণ্ডেড, এইটো এটা স্কীম হয়, ঠিক আছে, এইটো লঞ্চ কৰা হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ দ্বাৰা, এটা ভাল ইনিচিয়েটিভ হয় ফৰ দ্য এনিমেল, ঠিক আছে। অল ৰাইট, এতিয়া চাওক, ফিট ষ্টেট লঞ্চ, কোনটো ষ্টেটে লঞ্চ কৰিছে শিক্ষা সেতু অসম পৰ্টেল, চ' এইটো আমি কুৱেশ্যনটো দেখিয়ে এটা আমি ক'ব পাৰোঁ, অসম আছে যদি অসমে হ'ব, হয়নে নহয়, অল ৰাইট, হয়নে নহয়, মেম গ'লটো চুখাই যাব, ইমান কুৱেশ্যন দিয়ক, আৰে কুৱেশ্যনটো ইমান কাৰেণ্ট এফেয়াৰ্চটো কুৱেশ্যন সদায় ওলাব না, হয়নে নহয়। চ' ইয়াতে চাওক, শিক্ষা সেতু অসম পৰ্টেল, এইটো অসম হোৱাৰ কাৰণে আমি অসমটো লিখি দিম, বাট ৱাট যদি আপুনি ইয়াৰ বিষয়ে নাজানে, ঠিক আছে, চ' ইয়াৰ বিষয়ে আপুনি কেইটামান জানিব লাগিব। চ' পইণ্ট চাওক, শিক্ষা সেতু অসম পৰ্টেল, এইটো এটা এপ হয়, এইটো লঞ্চ কৰা হৈছে অসমত আসাম গভৰ্ণমেণ্টৰ দ্বাৰা, এইটো এপ্লিকেশ্যন ইউজ কৰা হ'ব কালেক্ট কৰিবলৈ ইনফৰ্মেশ্যন এবাউট স্কুল, ষ্টুডেণ্ট, টিচাৰ এণ্ড মোৰ, মানে এতিয়া আমিও এইটো ফিল আপ কৰি দিছিলোঁ, মানে কিমান ষ্টুডেণ্ট আছে, কিমান পাছড আউট হৈছে, এই গোটেইখিনি লাগে, ঠিক আছে। দ্য পৰ্টেল হেজ বিন ইনিচিয়েটেড টু কেপচাৰ অল দ্য ডিটেইলছ ৰিগাৰ্ডিং স্কুল, ইনক্লুডিং দ্য ইনফৰ্মেশ্যন অফ ষ্টাফ এজ ৱেল ষ্টুডেণ্টছ, ষ্টাফ, ষ্টুডেণ্টছ, ষ্টুডেণ্টৰ আধাৰ নম্বৰ, ইয়াতে মানে চব লোৱা হয়, তেওঁলোকে চব কালেক্ট কৰি ৰাখে এইটো, ঠিক আছে। চ' দ্য ৰাইট আনচাৰ ইজ আসাম, আসাম হ'ব ইয়াৰ ৰাইট আনচাৰ। এতিয়া চাওক, ৱেন ইজ ৱৰ্ল্ড ডে ফৰ ছেফটি এণ্ড হেল্থ এট ৱৰ্ক অবজাৰ্ভ, কেতিয়া অবজাৰ্ভ কৰা হয় ৱৰ্ল্ড ডে ফৰ ছেফটি এণ্ড হেল্থ এট ৱৰ্ক, ঠিক আছে, কামত মানে ছেফটি যোনটো লাগে, সেই তাৰ যোনটো হেৰি কি বুলি কয়, এৱেৰনেছ, সেই এৱেৰনেছটো স্প্ৰেড কৰিবলৈ এই ডে'টো চেলিব্ৰেট কৰা হয়, কেতিয়া চেলিব্ৰেট কৰা হয়, কি হ'ব ইয়াৰ ৰাইট আনচাৰ, হোৱাট ইজ দ্য ৰাইট আনচাৰ,
পানী খাই লওক, নাই নাই একেবাৰে খাম, মোৰ আজি কিবা বৰ পেটটো ভাল লগা নাই, মই মানে একেবাৰে খামগে আৰু পানী জানি, ঠিক আছে। সো ইয়াৰ ৰাইট আনচাৰ কি হ'ব, বাট থেংক ইউ ফৰ ইয়াৰ কনচাৰ্ণ ৰুবি এণ্ড এভৰি ওৱান, থেংক ইউ। দ্য ৰাইট আনচাৰ অফ দিছ কুৱেশ্যন, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, 28th of April, বহুতে কৈছে 28th of April ইজ দ্য ৰাইট আনচাৰ, 28 হ'ব ইয়াৰ ৰাইট আনচাৰ, ঠিক আছে, অল ৰাইট। সো ইয়াতে চাওক, ৱৰ্ল্ড ডে ফৰ চেফটি এণ্ড হেল্থ এট ৱৰ্ক, এইটো অবজাৰ্ভ কৰা হয় 28 April, আৰু এইটো কি কৰা হয়, এইটো মানে এৱেৰনেছ যাতে চব চেফ থাকক। এতিয়া কামত চাব, ONGC হওক, অইল ইণ্ডিয়া হওক, তাত এমপ্লয়িজবোৰক পুৰা একেবাৰে ইউনিফৰ্ম, তাৰ মানে এটা ক্ৰাইটেৰিয়া আছে, চ' উই হেভ টু ফুলফিল দেট ক্ৰাইটেৰিয়া, দেন অনলি ইউ কেন ডু ৱৰ্ক, ঠিক আছে। চ' এইবাৰৰ থিম কি আছিলে, আ চেফ এণ্ড হেল্ডি ৱৰ্কিং এনভাইৰমেণ্ট এজ আ ফাণ্ডামেণ্টেল প্ৰিন্সিপাল এণ্ড ৰাইট এট ৱৰ্ক, এইটো আছিলে এইবাৰৰ কি, এইটো আছিলে এইবাৰৰ থিম, ঠিক আছে। আহিব পাৰে যে এইটো কাৰ থিম আছিলে, এই থিমটো কোনটো হেৰি কাৰণে হয়, ডে কাৰণে হয়, ঠিক আছে, চ' চাই ল'ব। এতিয়া চাওক, ফিচ চিটি ইণ্ট্ৰডিউচ, কোনটো চিটিয়ে ইণ্ট্ৰডিউচ কৰিছে, 1 মিনিট ট্ৰেফিক লাইট প্লেন, বহুত এটা ধুনীয়া এটা ইনিচিয়েটিভ লোৱা হৈছে, 1 মিনিট ট্ৰেফিক লাইট প্লেন, ঠিক আছে, এইটো কোনখন চিটিয়ে কৰিছে, কি হ'ব ইয়াৰ ৰাইট আনচাৰ। আহা, বহুতে লাভ ৰিয়েক্ট কৰি আছে, বহুতে হাৰ্ট দি আছে, বহুতে বেলেগ ইমোজিছ দি আছে, ভালকে পঢ়া, চাকৰি পাবা, আমাৰ ভাৰ্গৱে কৈছে যে ভালকে পঢ়া, তোমালোকে চাকৰি পাবা, চোৱাচোন ভাৰ্গৱৰ চিন্তাধাৰাবোৰ ভাল। আচ্ছা, ইয়াৰ ৰাইট আনচাৰ কি হ'ব, বহুতে আপোনালোকে ৰাইট আনচাৰ দিব পাৰিছে, বহুতে দিব পৰা নাই, CA পঢ়িম মোৰ ঘূৰাবই, ঠিক আছে, টু বি অনেষ্ট, সেইকাৰণে মই ইয়াত আপোনালোকক এদিনত 100টা কাৰেণ্ট এফেয়াৰ্ছ দিব পাৰোঁ, মই দিয়া নাই, মই সেইকেইটা দিছোঁ, আপুনি বিশ্বাস কৰক, মই মানে ইমান কাৰেণ্ট এফেয়াৰ্ছ পাইছো, গোটেইখিনিতকে মষ্ট ইম্পৰ্টেণ্টখিনি বিচাৰি মই লৈ আহিছো, চ' এইটো আই এম ৱৰ্কিং অন দেট। চ' এইখিনি চালে আপোনালোকে বেলেগ নাচালেও হ'ব, কিন্তু এনেই নিজে চাই ল'ব, মোৰ ফালৰ পৰা মই চিয়'ৰ যে এইখিনি বহুত ইম্পৰ্টেণ্ট। চিমলা ইজ দ্য ৰাইট আনচাৰ, 1 মিনিট ট্ৰেফিক লাইট প্লেন, এইটো ইণ্ট্ৰডিউচ কৰা হৈছে চিমলাত, ইৰেজ কৰিবলৈ ট্ৰেফিক ইছ্যুজ যোনটো আছিলে, আৰু এটা চিটিত চবতছে ৱৰ্ষ্ট কি হ'ব পাৰে, যে ট্ৰেফিক, হয়নে নহয়, চবতছে ভাল আৰু চবতছে ৱৰ্ষ্ট হ'ব পাৰে ট্ৰেফিক মেনেজমেণ্ট, যে হাউ মেনেজমেণ্ট ইজ দ্য ট্ৰেফিক ইজ, হয়নে নহয়, হাউ হাউ চিংকলি দে আৰ গৈ, কিমান চিংকলি তেওঁলোকে গৈছে, দেট দেটছ মেটাৰ, ঠিক আছে। চ' ইয়েছ, এইটোৱে কি কৰিছে, এইটোৱে আৱাৰ্ছ এণ্ড আৱাৰ্ছ যে আমি ট্ৰেফিকত ৰখি থাকোঁ, তাতে কি হৈ যায়, প্ৰডাক্টিভিটিটো শেষ হয়, বহুত বহুত ইম্পেক্ট পৰে, চ' তাৰ কাৰণে 1 মিনিট ট্ৰেফিক প্লেন আনিছে। এতিয়া চাওক, মুৰালী শ্ৰী শ্ৰী শংকৰ, ঠিক আছে, এওঁকটো কোনে চিনি নাপায়, হ'লেও বহুতে চিনি নাপাবও পাৰে, তেওঁ ৰিচেণ্টলি নিউজতো আছিলে, তেওঁ এছ'চিয়েটেড উইথ ফিট স্পৰ্টছ, কোনটো স্পৰ্টছৰ লগত এছ'চিয়েটেড হয়, কি হ'ব ইয়াৰ ৰাইট আনচাৰ। ইমান গৰমত চিমলা নামটো শুনি এখেতৰ ঠাণ্ডা লাগি গৈছে, দেখিছে নাই, আমাৰ ষ্টুডেণ্টবোৰ কিন্তু জুই আছে ইয়াত। আচ্ছা, যোনে যোনে লাইক কৰা নাই ছেশ্যনটো লাইক কৰি দিয়ক এবাৰ এবাৰ। আচ্ছা, ইয়াৰ আনচাৰটো চবে দিব লাগিব কিন্তু, দেই, সকলোৱে আনচাৰ দিব বুলি মই আশা ৰাখিছোঁ, ভাষা ৰাখিছোঁ বুলি ক'ব লৈছিলোঁ, ভাষা ৰাখিছোঁ বুলি ক'লে এটা হেৰি মিম মনত আহি যায় ন, কি মই আজি ভাষাহীন কিবা এটা যে আছিলে, কি কি নহয় আজিকালি। দ্য ৰাইট আনচাৰ ইজ লং জাম্প, লং জাম্প ইজ দ্য ৰাইট আনচাৰ, হি ইজ এছ'চিয়েটেড উইথ লং জাম্প, এণ্ড অলছ' তেওঁ নিউজত কেলে আছিলে, কাৰণ তেওঁ ডিফেণ্ড কৰিছে নিজৰ টাইটেল মেনছ লং জাম্পত, ইভেণ্ট ক'ত আছিলে, ইণ্টাৰনেশ্যনেল জাম্পিং মিটিং আছিলে 2023, আৰু তাতে তেওঁ গৈছিলে, গ্ৰীচত আছিলে, 24-year-old এম শ্ৰী শংকৰ হয়, তেওঁ ৰেজিষ্টাৰ কৰিছে, তেওঁ ছিজন বেষ্ট জাম্প 8.18 মিটাৰ, ঠিক আছে, 8.18 মিটাৰ, অল ৰাইট, মনত ৰাখিব। মুভিং এহেড, এতিয়া চাওক, ফিচ কাণ্ট্ৰি হেজ ইণ্ট্ৰডিউচ আ ৰ'বট, এটা ৰ'বট ইণ্ট্ৰডিউচ কৰিছে এখন কাণ্ট্ৰিয়ে, ঠিক আছে, সেই ৰ'বটটোৰ নাম কচকা দিছে, ঠিক আছে, ৰবটটোৰ নাম কি, কচকা দিছে, আৰু এইটো কেপাচিটি অফ ডেলিভাৰী আইটেম থ্ৰু ভইচ কমাণ্ড, যে XYZ ধৰি লওক, হেই চিৰি আমি যেনেকে কওঁ, হেই চিৰি ডেলিভাৰ দিছ, চ' এইটো আমাৰ ভইচ কমাণ্ডৰ পৰাই যাব, কি হ'ব ইয়াৰ ৰাইট আনচাৰ, হোৱাট ইজ দ্য ৰাইট আনচাৰ। চাকৰি এটা পালে ময়ো চিমলা যাওঁ, আইঅ যাব যাব, চবেই যাব। আচ্ছা, ইয়াত কি হ'ব ইয়াৰ ৰাইট আনচাৰ, হোৱাট ইজ দ্য ৰাইট আনচাৰ, দ্য ৰাইট আনচাৰ ইন দিট, বহুতে জাপান কৈছে, এজনে আমাৰ মেৰা পেৰা ভাৰতে লিখি দিছে, বাকী
বহুত আমাৰ জাপান কৈছে নিহাল হাংসুজুক আয়ুষ্মান পৰিস্মিতা স্বস্তিকা তৰুণ সংগীতা সবে কৈছে সো জাপান ইজ দ্য ৰাইট আনসাৰ জাপান হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে সো এই যোনটো ৰবট হয় এই ৰবটটো কি হয় জাপানৰ হয় এটা টকিঅ' বেছ ষ্টাৰ্টআপ তেওঁলোকে এই ৰবটটো ইণ্ট্ৰডিউচ কৰিছে আৰু এইটোৰ নাম কাচাকা দিছে ফৰ হোম ইউজ মানে আপুনি যদি হোম আইটেমছ কয় যে হেই চিৰিজ গিভ মি মাই ফোন এনেকৈ আমি কওঁ নাই হেই চিৰি টাৰ্ণ অন দ্য লাইট অফ দ্য লাইট চ' এতিয়া কমাণ্ড ৰবটে শুনিব যাৰ নাম হৈছে কাচাকা অল ৰাইট হোৱাট ইজ দ্য থিম অফ 75th এইটো এটা কুৱেশ্যন মই কৈছিলোঁ যে এইটো কুৱেশ্যন অফ দ্য ডে হ'ব পাৰে পঞ্চায়তী ৰাজৰ আৰু এটা কুৱেশ্যন এইটো কুৱেশ্যন অফ দ্য ডে হয় ঠিক আছে 75th UN পিচকিপাৰ ডে কেতিয়া অবজাৰ্ভ কৰা হৈছিলে যে তাৰ থিম কি আছিলে এইটো কুৱেশ্যন অফ দ্য ডে হয় যোনে যোনে নোট ডাউন কৰি গৈছে এইটো নোট ডাউন কৰি ল'ব বাকী PDFটো পায়ে যাব আসাম কারেন্ট এফেয়ার্স বাই ঋত্বিকা আদা 24/7 নর্থ ইস্ট দুটাতে পাই যাব হোয়াট ইজ দ্য থিম অফ 75th UN পিসকিপার্স ডে কি হব ইয়ার রাইট আনসার হোয়াট ইজ দ্য রাইট আনসার আই নিড দিস রাইট আনসার ফ্রম এভরি ওয়ান ইয়ার রাইট আনসার মোক সবর পরাই লাগে কি হব লাইফ অফ পিস কিপার্স এজনে লিখিছে আৰু কি হব কোনে ক'ব পাৰিব ডি বহুতে কৈছে নিপুৱে আনচাৰ দি আছে সুমিতে আনচাৰ দি আছে লক্ষ্য স্বস্তিকা বিকি মেৰা প্যাৰা ভাৰত মুন পৰিস্মিতা ৰাহুল হাংসুজিক জগদীশ সুস্মি ভেৰি গুড দ্য ৰাইট আনচাৰ অফ দিছ কুৱেশ্যন ইজ ৱাট দ্য ৰাইট আনচাৰ ইজ পিচ বিগিনচ উইথ উই ঠিক আছে পিচ বিগিনচ উইথ মি ইজ দ্য ৰাইট আনচাৰ এইটো হ'ব শুদ্ধ উত্তৰ মনত ৰাখিব এইটো বহুত ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট আজিৰ যদি কুৱেশ্যন মই ক'লোঁ যে 90% চান্সেছ আছে এটা তাৰ এইটো ইয়াৰ ঠিক আছে এটা ইয়াৰ চ' 75th UN পিচ কিপাৰ্ছ ডে এইটো অবজাৰ্ভ কৰা হৈছিলে কেতিয়া 29th of May ঠিক আছে 29th of May এইটো অবজাৰ্ভ কৰা হৈছিলে আৰু থিমটো এইটো আছিলে এইটো ইউনাইটেড নেশ্যন এণ্ট্ৰিম ফ'ৰ্চ ইন লেবানন তাৰে হয় ঠিক আছে চ' এইটো আপোনালোকে লিখি ল'ব নোট ডাউন কৰি ল'ব এতিয়া চাওক এটা হেৰি আছে এটা আপুনি ক'ব পাৰে যে পৰ্টেল আছে ঠিক আছে কোনটো মিনিষ্ট্ৰীয়ে লঞ্চ কৰিছে সেই পৰ্টেলটোৰ নাম কি ইউনিফাইড ৰেজিষ্ট্ৰেশ্যন পৰ্টেল হয় এইটো এটা কি হয় ইউনিফাইড ৰেজিষ্ট্ৰেশ্যন পৰ্টেল হয় যাৰ নাম হৈছে গোবৰ্ধন ঠিক আছে গোবৰ্ধন এইটো থাৰ্ড ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ঠিক আছে ৱেৰ গোবৰ্ধন আমি দেখিছোঁ চ' এইটো থাৰ্ড ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কি হ'ব ইয়াৰ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট ইজ দ্য ৰাইট আনচাৰ কি হ'ব দ্য ৰাইট আনচাৰ অফ দিছ কুৱেশ্যন ইজ সকলোৱে আনচাৰ দিয়ক এবাৰ ট্ৰাই কৰক আনচাৰ দিবলৈ ঠিক আছে তাৰপিছতে মই ইয়াৰ ৰাইট আনচাৰ আপোনালোক সকলোকে কৈ দিম কি হ'ব গোবৰ্ধন ঠিক আছে এটা ইউনিফাইড ৰেজিষ্ট্ৰেশ্যন পৰ্টেল দিছে গোবৰ্ধন ফৰ গোবৰ্ধন হোৱাট ইজ দ্য ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ দ্য ৰাইট আনচাৰ ইজ অপশ্যন এ মিনিষ্ট্ৰী অফ জল শক্তি যেতিয়া নামবোৰ আমি এনেকুৱা টাইপ দেখোঁ তেতিয়া আপোনালোকে মনত ৰাখিব তেতিয়া আপোনালোকে ভাবিব যে এইটো মিনিষ্ট্ৰী অফ জল শক্তি বা মিনিষ্ট্ৰী অফ কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ এনেকুৱা টাইপৰ এগ্ৰিকালচাৰ এনেকুৱা টাইপৰ স্কীম হ'ব কাৰণ এইবোৰত মেক্সিমাম এনেকুৱা থাকে কুৱেশ্যনছ ঠিক আছে কুৱেশ্যনছে ওলাইছে এনেকুৱা নাম থাকে ইউনিয়ন মিনিষ্টাৰ ফৰ জল শক্তি কোন হয় গজেন্দ্ৰ নাথ ঠিক আছে গজেন্দ্ৰ সিং শেখাৱত চৰি নাথ নহয় গজেন্দ্ৰ সিং শেখাৱত চ' তেখেতৰ নামটোও আহিব পাৰে যে কোন হয় জল শক্তি মিনিষ্ট্ৰী অফ জল শক্তি হাইলাইট হৈ থাকে তেওঁলোকৰ এপিক ইউ ন' এপিক মিমছবোৰৰ কাৰণে পেজবোৰত চাব তেওঁলোকৰ চ' তেওঁলোকৰ দ্বাৰা এইটো এটা ইনিচিয়েটিভ লোৱা হৈছে গোবৰ্ধন এইটো এক্ট হয় ওৱান ষ্টপ repository to assess the investment and participation of biogas or eta participation or karne hoy so the right answer is this only etu eta streamline hoy process setting up koribole cbg biogas plant india taru kene koi ami eco friendly eta india banabo paru tar karne hoy thik ase tukka mari dile acha eku na hobo diok etia sauk a2 NTPC Green Energy Limited এইটোৱে চাইন কৰিছে এটা MOU কাৰ লগত চাইন কৰিছে আপোনালোকে ক'ব লাগে এইটো MOU চাইন কৰিছে মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং উইথ হুইচ ষ্টেট কোনটো ষ্টেটৰ লগত কলাবৰেট কৰিবলৈ কিহত কলাবৰেট কৰিবলৈ ডেভেলপমেণ্ট এণ্ড ৰিনিউৱেবল এনাৰ্জি প্ৰজেক্টছ এইটো আপোনালোকৰ হোমৱৰ্ক হয় ঠিক আছে হোমৱৰ্ক এজ হোমৱৰ্ক
আপোনালোকে কি করিব কমেন্ট সেকশনত গৈ ইয়ার আনসার লিখি দিব ঠিক আছে উইথ আ হার্ট মই ওয়েট করিম আপোনালোকৰ আনসারসৰ কাৰণে এন্ড ইয়েস গাইজ ডেফিনেটলি আমি আজি বহুত এই ইম্পর্টেন্ট সেশন এটা চালো আর করলো হুইচ ইজ মোর ভাল লাগিলে আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাওক আৰু এটা কথা আপোনালোকক কৈ দিওঁ আমি ফ্ৰী বেচ এটা আনিছোঁ এছএছচি এমটিএছৰ কাৰণে আপোনালোক সকলোৱে প্ৰিপাৰেশ্যন কৰি আছে চ' ৱাই ডোণ্ট উই ছাৰ্ভ সামথিং ফৰ ইউ আমি কিয় নোৱাৰিম চ' আড্ডা 24/7 আপোনালোকৰ কাৰণে এটা ইনিচিয়েটিভ ল'লে যে আপোনালোকে এতিয়া ফ্ৰীতে পঢ়ক এছএছচি এমটিএছৰ কাৰণে যোনে যোনে এনৰোল কৰা নাই কৰি ল'ব আৰু টাৰ্গেট 22,000 ভেকেঞ্চি কাৰণে Y509 ইউজ কৰি আপোনালোকে এটা ডিছকাউণ্ট পাব হিউজ ডিছকাউণ্ট চ' তাতেও আপোনালোকে জইন কৰি ল'ব এণ্ড ভালকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব যদি প্ৰিপেৰেশ্যন কৰিছে মনছে কৰো তাকি ইছবাৰ নকৰি তো তুমকো হি মিলে ঠিক হে উইথ দিছ পজিটিভ attitude azir class to end kori so thank you so much guys apnaloke mok iman morom dia karone sobe session to ever like kori dibo share koribo and lots of love guys I love you all and session to end hoar pasota eta comment just one comment it is a request guys sobe jodi eta comment die তেতিয়াও এংগেজমেণ্ট বাঢ়ি যাব ফৰ দিছ গ্ৰেট কণ্টেণ্ট আই এম থিংকিং ইট ইজ আ গুড কণ্টেণ্ট গ্ৰেট কণ্টেণ্ট বাট মাইলছ টু গো আপোনালোককো যদি ভাল লাগিছে মোৰ কণ্টেণ্ট ডু কমেণ্ট ইন দ্য কমেণ্ট ছেকশ্যন নট ইন দ্য চেট বক্স আই উইল ৱেইট ফৰ ইয়াৰ কমেণ্ট ইয়াৰ নাইচ ফিডবেকছ থেংক ইউ চ' মাচ ফৰ জইনিং মি আকৌ লগ পাম টিল দেন কিপ লাৰ্ণিং মেম বেয়া লাগিছে ভুল আজি সব একো নাই একো নহয় আপুনি নেক্সট ট্ৰাই কৰিব ঠিক আছে